নমস্কাৰ। পংখী ডেকাৰ আবৃত্তিৰে দীপজ্যোতি নাথৰ লিখনিৰে এটি সুন্দৰ কবিতা আপোনালোকলৈ আগবঢ়াই দিলোঁ। কবিতাৰ শিৰোনাম ভাল নালাগে। ঐ শুনা না, ভাল নালাগে তোমাৰ মুখনিত হাঁহি নেদেখিলে। দুচকুত যেন পচন্দ সাগৰৰ ঢৌ, ওত হৈছে নিৰস যেন শুকান মৰুভূমি। হৃদয় দস্তাবেজ খোলা, লিখি দিওঁ এটি প্ৰেমৰ কবিতা। বহল বুকুখন এবাৰ চুই চাবলৈ দিয়া, অনুভৱী হৃদয় ৰংবোৰ ৰঙীন হবলৈ দিয়া। প্ৰকৃতিও যেন ৰংবিহীন হৈ পৰিছে, তোমাৰ ওঠৰ হাঁহিত প্ৰাণ পাব বিচাৰে। যদি পৰিছা তুমি বহু ভাগৰি, আহিবা আকাশৰ নীলা চাদৰখন দিম পাৰি। তাতে বহি পাতিম মনৰ কথাবোৰ, জোনাকী নিশা সজা তোমাৰ মোৰ সপোনবোৰ। ধন্যবাদ।